খুব ভাল লাগিলে দিনটো মই পুনৰবাৰ বৰাক উপত্যকা ৰাইজক অসমবাসী ৰাইজক শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছো মই এটা কথাই ক'ম যে আমি যাতে সকলোৱে ভেকচিন লওঁ আৰু চৰকাৰে যি নিয়ম বনাই দিছে সেই নিয়মটো মানি চলাৰ চেষ্টা কৰিম ছাৰ আজি এই পূজাৰ মাজতে আপুনি দুটা গুৰুত্বপূৰ্ণ বিষয় চাবলৈ গৈছিলে দুটা ব্ৰিজ আৰু ডিচিৰ যি ঠাইটো আমাৰ শিলচৰত মধুৰামুখ অন্নপূৰ্ণা ঘাট এই জেগাবিলাকত আমি ব্ৰিজ বনাইছোঁ এপ্ৰ'চ ৰোড বনাব পৰা নাছিলোঁ লেণ্ড এক্যুইজিশ্যনৰ কাৰণে মই আজি চাই গ'লোঁ আৰু লেণ্ড এক্যুইজিশ্যনৰ পইচাবোৰ আমি ৰিলিজ কৰি দিম যাতে সোনকালে ব্ৰিজবিলাক কমপ্লিট হ'ব পাৰে চাৰিটা ব্ৰিজ এনেকুৱা আছে আৰু চাৰিটা ব্ৰিজে আমি কমপ্লিট কৰিম শিলচৰত এটা ভাল ডি চি কোড হ'ব লাগে তাৰ কাৰণে অলপ আমি দুই তিনিটা প্লট চাইছোঁ পিছত আৰ্কিটেক্ট আহি ফাইনেলাইজ কৰিম শিলচৰ এছ এম চিৰ মতে এনফৰ্চমেণ্ট নাই সেইটো তেওঁলোকৰ নিজৰ মানে এতিয়া আমি ডি এল আৰ যিটো ডাইৰেক্টৰ লেণ্ড ৰেকৰ্ড তেওঁলোকৰ লগত মাটিৰ কপি থাকে গতিকে ডি চিক মই কৈছোঁ যে ডি এল আৰৰ লগত মিলাই ল'ব লাগে যদি এনফ'ৰ্চ কৰিছে আমি এভিকশ্যন কৰিব লাগিব যদি এনফ'ৰ্চ কৰা নাই আমি এক্যুজিশ্যন কৰিব আচ্ছা ছাৰ বা কালি কাইলৈ আপুনি ধুবুৰীত যাব মহামায়া থানত মই আমাৰ সনাতন ধৰ্মৰ লগত যিমান জড়িত অনুষ্ঠান মন্দিৰ মঠ সত্ৰ নামঘৰ মই চান্স পালেই যাওঁ ছাৰ কৰ্পৰেশ্যনৰ কাৰণে আপুনি এটা ভাল ষ্টেপ লৈছে শিলচৰ মিউনিচিপেল কৰ্পৰেশ্যন হ'ব নেক্সট এছেম্বলিত তাৰ বিল পাছ হ'ব আৰু এইটো মিউনিচিপালিটি ইলেকশ্যনৰ আগতে আমি মিউনিচিপালিটি ইলেকশ্যন মাৰ্চ এপ্ৰিলত হ'ব এছেম্বলি ডিচেম্বৰত হ'ব গতিকে হৈ যাব লাগে শিলচৰ মানুহে যদি বিচাৰে যে নহয় আগত ইলেকশ্যন হওক আগত ইলেকশ্যন হ'ব আগত কৰ্পৰেশ্যন হওক আগত কৰ্পৰেশ্যন হওক এই ধৰণৰ মানুহে বিচাৰে তরুণকো টিভি সত্যের পক্ষে বলিষ্ঠ আওয়াজ।